once again welcome back to my channel Tech has Nizan. So বহুত দিন ভিডিও দিয়া হোৱা নাছিল কাৰণ মোৰ মোবাইলটো মোৰ লগত নাছিল মোৰ মোবাইল বেছি দিছিলো so জিন হক কিয় আহি গল মোৰ লগত POCO X2 120 Hz ডিসপ্লে লগত আহা so চাও এই বক্সৰ ভিতৰত কি আছে কি নাই এনে ওয়েটত তো 1 কেজি মান আছে এনেকা বক্সত 1 কেজি মান হয় so চাও কি আছে কি নাই কেনেকুৱা কি কথা আপোনালোকে এইটো এতিয়া লব লাগে না লাগে সবখিনি আপোনালোক ডিটেইলছত কম বলক আছিল আনবক্সিং টো আৰম্ভ কৰো কিন্তু মনত ৰাখিব ৰিভিউ নহয় এইটো ৰিভিউ কাৰণে বহুত ভিডিও আহিব লগা আছে বহুত আহিব এইটো লগত ভিডিও কিন্তু আজি আনবক্সিং টো আৰম্ভ কৰো so let's start it so guys বলক আমি এতিয়া unboxing কৰি দিও POCO X2 so সাবু পারে ফ্রন্ট এনেকুৱা আছে তাৰ পিছত সাইডে সাইডে লেখা আছে POCO X2 ৰিয়েলিটি ফ্লো 120 Hz বুলি যোনটো ইয়াৰ ডিসপ্লেৰ এটা স্পেশালিটি হয় POCO X2 হেতু কাৰণে মানুহে বহুতে POCO X2 লৈ আছে আৰু ইয়াতে কিছুমান স্পেসিফিকেশন আছে আপোনালোকে পঢ়ি চাওক ইয়াতে পোস্ট কৰি পঢ়ি চাই লব পাৰে মই দেখাই দিছো এনাকে আৰু বলক আৰু এটা আপোনালোকে বস্তু বুজি চাওক যে MI যোনটো আছে ন MI ব্র্যান্ড হয় এটো POCO MI Redmi সাব ব্র্যান্ড এটা হয় POCO বুলি এতিয়া অলপমান বেলেগ বেলেগ হৈ গৈছে ইহতে কিন্তু এটো ইন্ডিয়াত বনোৱা মাল হয় আপোনালোকে নকব এইবিলাক চাইনিজ মাল এইবিলাক বেয়া হৈ যাব দুদিন পিছতে পেলাই দে এইবিলাক নহয় কাৰণ এটো আপোনালোকক মই গ্যাৰান্টি দিব পাৰো 2 ইয়ার্স 3 ইয়ার্স ইজি চলি যাব এই মোবাইলটো আপোনালোকৰ বঢ়িয়া পারফরম্যান্স দিব তো বলক এতিয়া উঠাই দিও so বক্সটো এনেকুৱা সাইডত ৰাখি দিলো আৰু ইয়াতে এখন কিবা আহিছে এখন সাইড কৰি দিও so গাইস চাব পাৰে এইটোৱে হল POCO X2 F1 কব ওলাইছিলো কিন্তু F2 Pro ওলাই গল কিন্তু F2 Pro টো রিব্র্যান্ডেড হৈ আহিছে POCO মানে POCO বলে যোনটো মানে আপোনালোকৰ Redmi K30 আছে Pro হেইটোৰে রিব্র্যান্ডেড কৰি দিছে যেনেকৈ এইটো Redmi K30 রিব্র্যান্ডেড হয় POCO বুলি আনি দিছে সো মোৰ অপিনিয়নত আপোনালোকে কমেন্ট কৰি কব যোনটো Redmi হয়তো Redmi থাকিব দিব লাগিছিল কাৰণ POCO টো এটা বেলেগ হয় সো POCO টো এটা বেলেগ কৰি আনিব লাগিছিল বেলেগ ডিজাইন দিও কিন্তু অলপ এটো হজম নহল মানে Redmi K20 Redmi K30 বিলাক যদি আহিলে ভাল লাগিল মানে হেতুৱে এটা চাও বলক ইয়াতে কি আছে বেছি কথা নাপাতো সো ইয়াতে এখন আছে কেস আপোনালোকৰ আৰু কিবা এখন আছিল পৰি গল কাগজ নেকি সো ইয়াতে এখন আছে TPU কেস ট্ৰান্সপাৰেন্ট কেস যোনটো একদম সফট হয় চাব পাৰে আপোনালোকে মানে সফট টো হাৰ্ড দুটা আপোনালোকে মোবাইলটো কভাৰ কৰিব আৰু ইয়াতে এটা বাম্প আছে চাব পাৰে আপোনালোকে কেমেৰাৰ যোনটো কেমেৰাটো আপোনালোকক প্ৰটেক্ট কৰিব সো ভাল কভাৰ হয় ইয়াতে ডিজাইন বাই Xiaomi বুলি লেখা আছে আৰু এটা সিম ইজেক্টৰ টুল নরমাল এতিয়া ফোনটো অলপমান সাইডত ৰাখো ফোনটো নাচাওয়ে চাই গেল ধুন ফোনটো ৰাখিলো সাইডত আৰু এতিয়া বাপৰে 27 ওয়াটৰ এডাল চাৰ্জাৰ আপোনালোকে চাই লওক ইয়াতে 27 ওয়াট বুলি লেখা আছে আপোনালোকে লেখা নাই মানে আপোনালোকৰ 12 ভোল্ট আৰু 2.24 এম্পিয়াৰত ইডালে চাৰ্জ দিব পাৰে আৰু ইয়াতে আছে এডাল ডাটা কেবল যোনডাল দি আপোনালোকে মোবাইলটো চাৰ্জ দিব পাৰিব চাব পাৰে আৰু ডাটা কেবলডাল আপোনালোকৰ নরমাল যোনটো টাইপ সি আছে মাইক্রো ইউএসবি টু টাইপ সি এইটো সো বলক এইবিলাক অলপমান সাইডত ৰাখো কভাৰটো মোবাইলত লগাব লাগিব তো এইটো ৰাখো সাইডত আৰু এইখিনি বস্তু মই অলপমান সাইডত ৰাখো আৰু গাইস এইখন আৰু এইটোৱে হল POCO X2 বাপৰে ডিজাইন সাপ না ডিজাইন ওয়াও কি এটা লুক মানে সঁচাকে ডিজাইন বাই POCO উপৰত লেখা আছে তলত লেখা আছে POCO ব্র্যান্ডিং এখন কিবা ষ্টিকাৰ লগাই দিছে ষ্টিকাৰখন নুগু চাও মই সো চাওক না কেনেকৈ গ্ৰেডিয়েন্ট আহিছে আৰু স্পেশালি এই যোনটো ৰাউন্ড আছে ন এই ৰাউন্ডটো কিবা এটা আচৰিত মানে আপোনালোকে ভাবিব যে বস্তুটো ওলাই অহা নিচিনা সোমাই যোৱা নিচিনা এনেকুৱা ভাবিব কিন্তু বস্তুটো ফ্লেট হৈ চাব পাৰে ফ্লেট হয় বস্তুটো চাওক ফ্লেট হয় কিন্তু ডিজাইনটো তেনেকুৱা মানে ডিজাইন ওয়াইজ ন MI সববাৰে ফালি দিয়ে সিৰি দিয়ে একদম সো বলক এটো এতিয়া বুট কৰো সো গাইস যদি ব্যাক সাইডৰ কথাটো কওঁ মানে কিবা এটা ইমার্সিভ লুক আছে আপোনালোকে চাওক ইয়াতে যোনটো ৰাউন্ড আছে যোনটো কেমেৰা সেটআপ আছে বেলেগ এটা লুক দিছে মানে প্রিমিয়াম আপোনালোকে প্রিমিয়াম ফোন লাগিব আৰু যদি কব যাও আপোনালোকৰ ফ্ৰন্ট ডিসপ্লেৰ কথাটো ডিসপ্লেত আছে দুটাকে কেমেৰা আৰু প্লাস এখন 120 Hz ডিসপ্লে যোনটো বেলেগ লাগে মানে
কি কম আৰু ডিছপ্লেখনৰ 20:9 ডিছপ্লে মানে আচৰিত এটা ভিউইং এংগেল পাব আপোনালোকে HDR10 ছাপোৰ্ট কৰা ডিছপ্লে আৰু ফোনটোৰ লেফ্ট চাইডে আছে চিম কাৰ্ড ট্ৰে বটমত আছে আপোনালোকৰ স্পীকাৰ গ্ৰিল তাৰপিছত মাইক্ৰফোন তাৰপিছত টাইপ চি পৰ্ট আৰু মৰমৰ হেডফোন পৰ্টটো লেফ্ট চাইডে আছে আপোনালোকৰ ফিংগাৰপ্ৰিণ্ট সেন্সৰ যোনটো বটন হয় প্লাছ আপোনালোকৰ ভলিউম ৰকাৰ চিম্পল আৰু আগপিনে আছে আপোনালোকৰ মানে ওপৰত আছে এটা আয়াৰ ব্লাষ্টাৰ আৰু মাইক্ৰফোন সো গাইস বলক বুট কৰি লওঁ সো ফাইনেলি অন হৈ গ'ল পোকো আৰু আপোনালোকক কৈ দিওঁ যে এইটো মই অলৰেডি অন কৰিছিলোঁৱে আপোনালোক মই এটা ক্লিপ দেখাইছোঁ চাই লওক এইপিনে ক্লিপটো আহিছে এতিয়া আপোনালোকে চাই লওক কেনেকৈ মই এইটো চেক কৰিছিলোঁ কাৰণ মই এইটোৰ পে'মেণ্ট কমপ্লিট অনলাইন কৰিছোঁ 21,000 যিহেতু এইটো 8GB 128GB ভেৰিয়েণ্ট হয় চ' গোটেইখিনি অনলাইন পে'মেণ্ট কৰিছোঁ চ' মই তাতে চেক কৰিব লগা হ'ল এবাৰ দাদাটোও ক'লে যে খুলি চাই লওক এটা ভিডিঅ' কৰি লওক চ' আপোনালোকে ভিডিঅ'টো চাওক গোটেইখিনি তাৰপিছত কেনেকৈ আনবক্সিং কৰিলোঁ তাতেই তাৰপিছত আহি আৰু ইয়াতে কৰিছোঁ চাই লওক আপোনালোকে চাবি আছে না চাবি চাবি নাই ভাইটি তোমাৰ চাবি চাই দিয়াচোন চাই পাই দিয়াচোন গাড়ীত লৈ যা দে মই গাড়ী লৈ যাইছোঁ ন ফেন যাই আছোঁ দে মই হাউলি পাম আৰু নহ'লে থাক মোবাইলটো লোৱা হাতত মোবাইলটো লোৱা না তাতে খুলিম বল ধুনীয়াকৈ খুলিম চ' গাইজ এইটো হৈ গ'ল এতিয়া বুট চ' চাব পাৰে স্ক্ৰীনটো এটা মানে কিবা আচলতে হয় এমোলেড স্ক্ৰীন হ'লে বেছি ভাল হ'ল হয় কিন্তু তথাপি ইয়াৰে যোনটো মানে কালাৰ আছে ন কালাৰ ৰিপ্ৰডাকশ্যনটো যেনেকুৱা দিছে ন মানে একদম জেহেৰ দিছে একদম আৰু ইয়াতে কাটছবিলাক দেখিছে একো স্কিন ব্লিডিঙৰ মানে প্ৰব্লেম নাই কিবা নাই আৰু স্পেচিয়েলি 120 হাৰ্টছ ডিছপ্লে মানে স্মুথ বাটাৰ চাওক না বাটাৰ এইটো বাটাৰ মানে ফিল কৰিব পাৰিব আপুনি যে আপুনি এটা কিবা বেলেগ মোবাইল লাগি আছে আপুনি 120 হাৰ্টছৰ মোবাইল এটা লাগি আছে 60 হাৰ্টছ নহয় আপোনালোক মই অলপমান যদি চেম্পল আপোনালোকে যদি কেমেৰাত গম পায় কাৰণ মোৰ কেমেৰাত এতিয়া ৰেকৰ্ড হৈছে 30 ফ্ৰেমছত চ' আপোনালোকে গম নাপাব পাৰে কিন্তু মই আপোনালোকক এটা জাষ্ট এটা বস্তু স্লাইটলি দেখাই দিছোঁ ব্ৰাইটনেছটো কমাই লওঁ নহ'লে কেমেৰাত অলপমান দিগদাৰী হয় চ' এতিয়া মই যাওঁ ডিছপ্লেত চাওক মই এতিয়া 60 হাৰ্টছ ইউজ কৰি আছোঁ চাওক 60 হাৰ্টছত এনেকুৱা আৰু এতিয়া আপোনালোকক মই 120 হাৰ্টছ কৰি দেখাম চাওক স্মুথনেছটো চাওক না মানে আপোনালোকে ফিল কৰিব পাৰিব লগালগ যে কিবা এটা চেঞ্জ হৈ গ'ল পটকৈ মানে 120 হাৰ্টছটো ৰিয়েলি একদম 120 হাৰ্টছ একো বেলেগতে ছফ্টৱেৰ ইমেজেছ মানে ছফ্টৱেৰৰ আপডেট হয় কিবা এনেকুৱা দি একো কৰা নাই সিহঁতে ৰিয়েল 120 হাৰ্টছত ডিছপ্লে দিছে এটা 16,000 টকাৰ মোবাইল এইটোৰ যোনটো বেছ ভেৰিয়েণ্ট আছে এইটো 16,000 যোনটো টপ ভেৰিয়েণ্ট আছে এইটো 21,000 এতিয়া কিজানি 16,000 নহয় 17,000 হৈছে যোনটো বেছ ভেৰিয়েণ্ট কিন্তু সঁচাকৈ ইমান ফ্লেগশ্বিপ মোবাইলত দিয়ে 120 হাৰ্টছ মানে চেম্পল ৰেটৰ এইটো টাচ চেম্পল ৰেট আৰু হেৰি কিন্তু POCO X2 টো ইমান কম দামত দিছে একদম বিগ থাম্বছ আপ ফৰ দ্য POCO সঁচাকৈ একদম আচৰিত লাগে আৰু সেকেন্ডলি আহি যাওঁ আমি কেমেৰা যেহেতু আছে ইয়াতে এটা 64 মেগাপিক্সেল Sony IMX 686 এটা যোনটো ব্ৰেণ্ড নিউ সেন্সৰ তো চাই লওঁ ইয়াৰে কেনেকুৱা কি 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ 2 মেগাপিক্সেলৰ মাইক্ৰ সেন্সৰ 8 মেগাপিক্সেলৰ এটা ওয়াইড এংগল সেন্সৰ সেন্সৰ আছে আগফালে দুটা সেন্সৰ এটা হ'ল 2 মেগাপিক্সেল ডেপথ সেন্সৰ এটা হ'ল 20 মেগাপিক্সেলৰ সেলফি কেমেৰা সো চাই লওঁ সেলফি কেনেকুৱা হয় চাই লওঁ বেক কেমেৰা কেনেকুৱা হয় সো চাওক আপুনি ইয়াৰে যোনটো সেচুৰেশ্যন আছে ন কালাৰৰ মই কৈছোঁ ইমান ভাল পাব ন আপোনালোকে মোবাইলটো ইউজ কৰি আপোনালোকৰ যদি বাজেট আছে 16,000 17,000 গো ফৰ POCO একদম মই আপোনালোকক ৰিকমেণ্ড কৰিছোঁ বহুত ভাল হয় আপোনালোকৰ চাওক মই ইয়াতে ভিডিঅ' কৰি আছোঁ এনেকৈ সো গোটেইখিনি ভাল হয় মোবাইলটো আৰু আপোনালোকৰ স্পেচিয়েলি গেমাৰ্ছ হয় গেমাৰ্ছসকলৰ কাৰণে মই আপোনালোকক পাবজিটো অ'পেন কৰি এবাৰ দেখাই দিছোঁ চাওক কিমানটা ফাষ্ট লোডিং হ'ব চাব
super fast loading হয় গেমিং মই একদম এক্সট্ৰিম গেমিং কৰো 4 আৱাৰ্স যোৱাকালি মই খেলিছো ৰাতি 4 আৱাৰ্স আপ টু 2 o'clock খেলিছো কিন্তু এটা লেগ এটা ফ্ৰেম ড্ৰপো দেখা নাপালো ইমান স্মুথ পাবজি চলাই ন মানে 730 প্ৰসেসৰ হসা দে গ্ৰেট কাম কৰিছে 730G যোনটো গেমিং প্ৰসেসৰ আই গল নতুন আপডেট এই পাবজি আপডেট বিলাকে অখাতি দি দিছে 1GB 2GB আপডেট সো আপোনালোক দেখিলে অন হৈ গল কিন্তু মই জাস্ট আপোনালোক এটা দেখাই দিছো ওপেন কৰি এইবিলাক যোনবিলাক মানে এপ ওপেনিং টাইম কিবা কিবি এইবিলাক সব আপোনালোকক নেক্সট ভিডিওত আপোনালোকে পাব কম্পেৰিজন পাব এইটো মোবাইলৰ বহুত ক্যামেৰা কম্পেৰিজন টাইছত বহুত কিবা কি পাব আৰু ক্যামেৰা কম্পেৰিজন টাইছত ডিসপ্লে কম্পেৰিজন টাইছত আৰু গেমিং কম্পেৰিজন চাৰ্জিং কম্পেৰিজন ডিসচাৰ্জিং কম্পেৰিজন 0 to 100% 100 to 0% সব দেখাম আপোনালোকক যেনেকৈ বেলেগ ইউটিউবাৰছে দেখায় মই অসমীয়া টিভিবিলাক দেখাম আপোনালোকক সো যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব আৰু হেই আৰু আইডিটো লাগে যদি কৈ দিব পাবজিৰ সো আজিৰ ভিডিওটো সিমান এটা লম্বা নকৰো চালে আপোনালোকে POCO X2 ৰ আনবক্সিং কেনেকুৱা হয় আৰু কভাৰত লগাই দিও সো এতিয়া যোনটো আপোনালোকে ভিডিও পাইছে এইটোৰ এডিট কৰিছো এইটো মোবাইলেৰে আচৰিত বুলি কৈছো আপোনালোকক আচৰিত এডিট হয় আচৰিত মানে আপোনালোকে যদি এডিটিংৰ কাৰণে লব খোজে গো ফৰ ইট বুলি কৈছো মজা এডিটিং হয় এটো দি মানে ইমান স্মুথ আপোনালোকৰ লোডিং হ'ব ন কাৰণ ইয়াতে আছে 2.1 ফ্লাশ এখন কাৰ্ড যোনখন বহুতে ফাস্ট হয় মই যেটো 256GB টো লৈছো চিন্তা নাই সো গাইস আপোনালোকে চালে POCO X2 8GB 256GB ৰ আনবক্সিং চালে আপোনালোকে কি স্পেশাল আছে গুটেখিনি স্পেশাল ইয়াতে মানে লাগা বস্তু আৰু আপোনালোকক এটা বস্তু দেখাই দিম ইয়াতে এটা আয়াৰ ব্লাস্টাৰ দিয়ে হয় বহুত কামৰ বস্তু হয় এটো আপোনালোকে নাভাবিব যে আয়াৰ ব্লাস্টাৰ কামৰ নহয় বহুত মানুহ আছে যোনবিলাকে এসি টো চলাম ৰিমোট টু কোড টিভি চলাম ৰিমোট টু কোড ৰিমোট বিচাৰিব অশান্তি পায় এই মোবাইলটো আপোনালোকে ৰিমোটে নালাগে আপোনালোকৰ মানে ডাইৰেক্ট যাওক কৰি থাকক আৰু টিভি অন কৰক এসি অন কৰক গুটেখিনি আয়াৰ ব্লাস্টাৰ দি হৈ যায় যোনটো Xiaomi ফোনত দিয়ে আৰু Xiaomi ফোন আপোনালোকে চাইনিজ বুলি কৈ কিনে দুদিনত বেয়া হৈ যাব তিনদিনত বেয়া হৈ যাব এইবিলাক নকব মই নিজে বহুত এক্সপেৰিয়েন্স কৰিছো মোৰ যোনটো মোবাইল আছিল এটো অলমোস্ট 1 ইয়াৰ পাৰ হৈ গৈছে কিন্তু পারফরম্যান্স পুরা বিট মানে পুরা আচৰিত আছিল সো আশা কৰো এটো যেন মই এনেকা পারফরম্যান্স দিয়ে রিভিউ লৈ আহি মই এটোৰ 10 ডেজ রিভিউ 30 ডেজ রিভিউ 60 ডেজ রিভিউ 2 মাহ ইউজ কৰিম 3 মাহ ইউজ কৰিম রিভিউ দিম যে কেনেকুৱা লাগিল মোৰ এই ফোনটো কি বেয়া পালো কি ভাল পালো ব্যাটারি ড্ৰেইন আছে নেকি তাৰপিছত ডিসপ্লেৰ কিবা প্ৰবলেম আছে নেকি এইটো গুটে বিলাক আপোনালোকে চাব পাৰিব চাব কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব লাইক কৰিব এইটো ভিডিও যদি ভাল লাগিল শেয়াৰ কৰিব নতুন যদি আপোনালোকে সাবস্ক্ৰাইব কৰি যাব আৰু বেল আইকনটো লগতে টিপি যাব লগ পাম আমাৰ নেক্সট ভিডিওত কিছুমান কম্পেৰিজন কিছুমান গেমিং টেষ্ট কিছুমান কিবা ক্যামেৰা টেষ্ট কিবা দিম আৰু এইটো মোবাইল লৈ সো আজিৰ কাৰণে এইখিনিয়ে বাই বাই আৰু জয় আই অসম